নমস্কাৰ আপোনালোকে চাই আছে এনিফাৰ 24 আৰু পুৱাৰ খবৰৰ হৈতে ষ্টুডিঅত মই প্ৰীতি এতিয়া চাওঁ আহক প্ৰথমটি খবৰ দুধনৈত ৰেমালৰ প্ৰভাৱ ৰেমালৰ পোকপত উফালি পৰিল গছগছনি নিখা উফালি পৰিল এডাল অতি পুৰণি আহত গছ এই সন্দৰ্ভত চাওক এক প্ৰতিবেদন দুধনৈত ৰেমালৰ প্ৰভাৱ ৰেমালৰ প্ৰকোপত উফালি পৰিল গছগছনি নিশা উফালি পৰিল এডাল অতি পুৰণি আহত গছ নিশা বতাহৰ গতিবেগ বৃদ্ধি হোৱাৰ ফলতেই উফালি পৰে গছডাল বতাহৰ প্ৰকোপত এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে অন্য এটা বাসগৃহৰ লগতে পকী বেৰৰ ক্ষতিসাধন হয় দুধনৈ খেলাৰাম মন্দিৰত থকা এই গছডাল উভালি পৰাৰ ফলত ছোৱালী হাইস্কুললৈ যোৱা পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে তো আপোনাৰ খেলাৰাম মন্দিৰ হয় এইটো পুৰণিকলীয়া খেলাৰাম মন্দিৰ হয় এইটো আপোনাৰ বহুদিনৰ পুৰণিকলীয়া বোধ গছ আছিলে আপোনাৰ তো যোৱা ৰাতি ইমান বতাহ বৰষুণটো কমিছিলে ইমান বতাহ বতাহৰ ফলত ইমান পুৰণিকলীয়া বোধ গছটো উভালি পৰিলে উভালি পৰাৰ পিছত আপোনাৰ ওচৰ চুবুৰীয়া ঘৰ তাৰপিছত বাকী দেৱাল এইমুখা ভাঙি চুৰমৰ হৈ গ'ল অসমমুখৰ গেট আছিলে সেইকেইটা ভাঙি গ'ল এতিয়া যেতিয়া দেখিছোঁ আমাৰ ঐতিহ্য মন্দিৰটো আমাৰ এই খেলাৰাম মন্দিৰ বাবৰ এইটো যিটো বোধগছ এইটো আমাৰ মন্দিৰৰ সন্মুখত শুৱনি আছিলে এতিয়া বৰ্তমান যেতিয়া ভাঙি গ'ল এতিয়া আমাৰ এটা এতিয়া দেখিব লগা এটা মানুহে জিৰণি ল'ব এটা ডাঙৰ বোধগছ সেইটো নোহোৱা হ'ল এনেকুৱা বোধগছ বৰ্তমান ডাঙৰ হ'ব লাগিলে বহু বছৰ লাগিব এতিয়া দুধনৈত ক'ব লাগিলে মন্দিৰৰ আশে পাশে যি ডাঙৰ গছ আছে ফ'ৰ লেন হোৱাৰ পিছততো সেইগুলো গছবিলাক কাটি কাটি শেষে কৰিলে এতিয়া বৰ্তমান গছেই নহৈছে যাৰ ফলত ইমান দিনে বৰষুণেই নাছিলে এতিয়া যি বৰষুণ আহিছে বৰষুণ অহাৰ পিছততো যদি এনেকৈ ডাঙৰ ডাঙৰ গছবিলাক উভালি পৰে তে কি হ'ব তে সেইকেইটে কৈছোঁ মই প্ৰকৃতিপ্ৰেমী ৰাইজক কৈছোঁ পাৰিলে এই বৰষুণৰ সুযোগতে আমাৰ যি আমাৰ ক'ৰবাত যদি পুলি পায় বা বীজ পায় ৰোপণ কৰি আমি আকৌ গছপুলি হেৰি উঠা গছ উঠাবৰ কাৰণে আমি অলপ হেৰি কৰিব লাগে শুনানে এই ৰাতিপুৱা যে ৰাতিপুৱা হ'ল ঘটনাটো ৰাতিপুৱা আগভাগত হ'ল গছ ওলোৱাটো এতিয়ালৈকে জনা নাই আমি এনেই কাৰেণ্টৰ তাৰো বহুত ছিঙি গ'ল ডিপাৰ্টমেণ্টক জনাইছোঁ লাইনটো কাটি থ'ব কাৰণে কাৰণ এতিয়া ছোৱালী স্কুলত অহা যোৱা ৰাস্তা ইয়াত যদি কিবা কৰি কেনেবাকৈ বিজুলী কানেকশ্যন হোৱাত যদি ল'ৰা ছোৱালীবিলাকক পৰে মানে মৃত্যুৰ মুখতো পৰিব পাৰে গতিকে তাৰ আগতে মই ডিপাৰ্টমেণ্টক জনাইছোঁ অলৰেডি হয় হয় এই গাড়ী মানুহ যোৱা কমপ্লিট বন্ধ হৈ গৈছে আহিছোঁ পৰৱৰ্তী খবৰলৈ লিডুত মাৰখেৰিত প্ৰশাসনৰ অভিযান আৰু অভিযানত বৃহৎ পৰিমাণৰ ধন জব্দ কৰিবলৈ সক্ষম হয় লিডুৰ টিকস কলিয়ৰিটৰ নিশা এই অভিযান ৰণ লাংচুঙৰ ঘৰত চলিল এই অভিযান আৰু প্ৰায় 2 কোটিতকৈ অধিক নগদ ধন জব্দ কৰিবলৈ সক্ষম হয় এই মুহূৰ্তত লৈ আছো এক ডাঙৰ খবৰ লিডুত মাৰখেৰিটা প্ৰশাসনৰ অভিযান অভিযানত বৃহৎ পৰিমাণৰ ধন জব্দ লিডুৰ টিকক কলিয়ৰিটৰ নিশা এই অভিযান ৰণ লুংচাঙৰ ঘৰত চলিল এই অভিযান প্ৰায় 2 কোটিতকৈ অধিক নগদ ধন জব্দ আমি পুনৰবাৰ জনাইছোঁ লিডুত মাৰখেৰিটা প্ৰশাসনৰ অভিযান অভিযানত বৃহৎ পৰিমাণৰ ধন জব্দ লিডুৰ টিকক কলিয়ৰিটৰ নিশা এই অভিযান ৰণ লুংচাঙৰ ঘৰত চলিল এই অভিযান প্ৰায় 2 কোটিতকৈ অধিক নগদ ধন জব্দ ये जो 3 लोग रेड होल माइन में दब गया था उसका हमने और इन्वेस्टिगेशन शुरू किया तो हमें पता चला कि इस घर से भी काफी कुछ लिंक था इनका मालिक तो रात में भाग गया जब हमने रेड किया था पर घर का हाउस सर्च करने पे हमें बहुत सारा पैसा मिला फिर हमने सारा सर्च करने के बाद ये सारा काउंटिंग शुरू किया काउंटिंग करने में ही कह लीजिए 2 कैश काउंटिंग मशीन लगानी पड़ी है और करीब 1.5 से 2 घंटे से हम लगातार काउंट कर रहे हैं अभी तक 2 करोड़ के ऊपर अराउंड 2.5 करोड़ जैसा ऑलरेडी हम लोग कैश काउंट कर चुके हैं अभी भी इतना बचा हुआ है और यहाँ पे सारा हमारा काउंटेड कैश চাওঁ আহক পৰৱৰ্তী খবৰ এঙেৰাপাৰাত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান বাহনসহ আটক 2 সৰবৰাহকাৰীক আৰু এখন বলেৰো পিক আপ বাহনত জব্দ বৃহৎ পৰিমাণৰ ড্ৰাগছ সৰবৰাহ কৰি গৈ থকা অৱস্থাত হাবিজুল ইছলাম আৰু চহৰ আলী নামৰ 2জনক গ্ৰেপ্তাৰ কৰে আৰক্ষী গোলাঘাটৰ এঙেৰাপাৰাত নিশা মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাট আৰক্ষীৰ অভিযান
এখন বলেরো পিকআপ বাহনত বৃহৎ পরিমাণৰ ড্ৰাগছ হৰবৰা কৰি গৈ থকা অৱস্থাত হাবিজুল ইছলাম আৰু সহৰ আলী নামৰ দুজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। জানিব পৰা মতে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা AS05AC4744 নম্বৰৰ এই বলেৰো পিকআপখনৰ ভিতৰত গোপন চেম্বাৰ প্ৰস্তুত কৰি সংগোপনে প্ৰায় 10 লক্ষাধিক টকাৰ বৰ্বি ড্ৰাগছ সৰবৰাহ কৰি গোলাঘাট অভিমুখে গৈ থকা অৱস্থাত আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি এঙেৰাপাৰাত ধৰা পেলাবলৈ সক্ষম হয়। বলেৰো পিকআপখনৰ তন্ন তন্নকৈ পৰীক্ষা কৰি ওলাইছে বাকচে বাকচে ড্ৰাগছ। বৰ্তমান দুটা ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰখাৰ লগতে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। হয়, আপোনালোকে এতিয়া দেখিছে আমাৰ গোলাঘাটৰ মাজমজিয়াত আজি গোলাঘাট পুলিচৰ ক্ষেত্ৰত এটা ড্ৰাগছৰ মানে সৰবৰাহকাৰীক আমাৰ আটক কৰিছে গোলাঘাট পুলিচে। আৰু যিহেতু আমি গম পোৱা মতে সৰুপথাৰ দিশৰ পৰা গোলাঘাট অভিমুখে আহি আছিল, তাতে আমাৰ গোলাঘাট টাউনৰ এঙাপাৰ হেঙাল বি অ' চিৰ মুখতে তেখেতলোকক ইণ্টাৰচেপ্ট কৰি হিডেন চেম্বাৰত মানে 8টাকৈ পেকেট তেনেকৈ উদ্ধাৰ কৰিছে। গতিকে আমি গোলাঘাট আৰক্ষীক আমি সচেতন নাগৰিক হিচাপে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগন্তুক দিনতে এনেকৈ যাতে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই আমাৰ ডিষ্ট্ৰিক্টৰ আৰু ডিষ্ট্ৰিক্টৰ সকলো প্ৰান্ততে আৰু লগতে আমাৰ যুৱক চামক যাতে এই মানে ড্ৰাগছৰ চক্ৰান্তৰ পৰা ওলাই আনে তাৰ বাবে আমি এনেকুৱা অভিযান চলাই যাবলৈ অতিকৈ অনুৰোধ কৰিছোঁ। কেইজন ধৰা হৈছে? আমি এতিয়া দেখা পোৱা মতে 2জন ধৰা পৰিছে আৰু তেখেতসকলৰ পৰিচয় ইতিমধ্যে সোধ পোছ চলি আছে আৰু সকলোখিনি মানে ড্ৰাগছৰ কিমান গ্ৰাম কিমান কি কথা সকলোখিনি এতিয়া ৱেইট কৰি আছে। আপোনালোকে পিছত সেইখিনি কি বাহন হয় এখন কোম্পানী এখন মেক্স পিকআপত আৰু যিহেতু দেখা পোৱা মতে যথেষ্টখিনি মানে আপোনাৰ একেবাৰে ভিতৰত মানে মানে যিডোখৰ হাত এনেই জেনেৰেল মানুহে নাপায়গৈ তাতে মানে লুকাই কৰি আনিছে। গতিকে তেনেকৈ যথেষ্টখিনি সৰবৰাহ আমি এতিয়াও চলি আছে বুলি আমি বুট কৰোঁ আৰু সেইখিনিতে আৰক্ষীয়ে আৰু তীব্ৰ অভিযান চলালে আমাৰ আৰুখিনি বস্তু উজাগৰ হ'ব বুলি আমি আশা কৰোঁ। চাওঁ আহক পৰৱৰ্তী খবৰ। জাগিৰোডৰ ৰেলৱে উৰণ হেতুত নিশাপথ দুৰ্ঘটনা, দুখন বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত আহত 3জন লোক। প্ৰবল বৰষুণৰ মাজত মালবাহী বাহনৰ চালক সুৰামুক্ত অৱস্থাত হৈ থকাৰ বাবে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনা পতিত কৰে। আৰু এই সন্দৰ্ভত চাওক এক প্ৰতিবেদন। ৰিমলৰ প্ৰভাৱৰ বাবেই জাগিৰোডৰ ৰেলৱে উৰণ হেতুত সোমবাৰে নিশা ভয়ংকৰ দুৰ্ঘটনা। দুখন বাহনৰ মাজত সংঘটিত হোৱা মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হয় 3জনকৈ লোক। গুৱাহাটীৰ পৰা মৰিগাঁও অভিমুখী AS21F5614 নম্বৰৰ ইণ্ডিগ' আৰু AS01NC7626 নম্বৰৰ মালবাহী বাহন দুখনৰ মাজত সংঘটিত হয় দুৰ্ঘটনা। প্ৰবল বৰষুণৰ মাজতেই মালবাহী বাহনখনৰ চালক সুৰামুক্ত হৈ থকাৰ বাবেই নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ। আনহাতে নৱনিৰ্মিত উৰণ সেতুত ডিভাইডাৰ আৰু প্ৰয়োজনীয় পোহৰ নাথাকাৰ বাবেই প্ৰায় পথ দুৰ্ঘটনা সংঘটিত হৈ অহাৰ অভিযোগ স্থানীয় ৰাইজৰ। ঘটনাস্থলীত জাগিৰোড আৰক্ষী উপস্থিত হৈ আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে উদ্ধাৰ কৰে 2খন বাহন। এক্সিডেণ্টটো মানে মই গুৱাহাটী ফালৰ পৰা আহি আছিলোঁ, গুৱাহাটী ফালৰ পৰা আহি থাকোঁতে সি মানে ইফালে পৰা আহিছে, মদ খাই লৈ একদম মানে গাড়ীখন পথলীয়া কৰি লৈ আহিছে। কোনখন গাড়ী আছিলে এইখন? এই মালদানাখন। মালদানাখন যেতিয়া পথলীয়া কৰি লৈ আহিলে মই মানে তাক দেখি ৰখি দিলোঁ। ৰখি দি সি মানে বেলেঞ্চ ৰখাব নোৱাৰি আহি লৈ মানে এনেকৈ দুপাকমান মাৰিলে, মাৰি লৈ আহি মোৰ আগচাইডে মাৰি একদম ভাঙি সি গৈ আকৌ সেই ডিভাইডাৰত মাৰি ভাগি সোমোৱাই দিলে। আপুনি ক'ৰ পৰা ক'লৈকে গৈ আছিলে? মই গুৱাহাটীৰ পৰা আহি আছিলোঁ, মৰিগাঁও, মোৰ ঘৰ মৰিগাঁও। আচ্ছা, আপোনাৰ কি গাড়ী আছিলে? মোৰ এই ইণ্ডিগ'খন। চাওক পৰৱৰ্তী খবৰ। নগৰ বৰভেটিত হৰিণা পশু উদ্ধাৰ, ৰাইজে উদ্ধাৰ কৰে হৰিণা পশুটো। ৰাইজে হৰিণা পশুটো আবদ্ধ কৰি বন বিভাগক খবৰ দিয়ে। এই সন্দৰ্ভত চাওক এক প্ৰতিবেদন। মই গুদামৰ পৰা গুদাম তলা মাৰি ওলাই আছো। গুদামটো তলা মাৰি মই ঘৰত আহিব ভাত খাবলৈ মই গুদাম তলা মাৰি আছো। মোৰ পাছফাল দি জাপ মাৰি দিলে, জাপ মাৰি দিয়া তেতিয়া মানে হৰিণা পহু যেতিয়া জাপ মাৰি দিলে তেতিয়া মই এনেকৈ ভয় খাই গ'লোঁ। মোৰ কিটো পিছত দেখোঁ হৰিণা পহু। তাৰপিছত এইখিনি আমাৰ ৰাস্তাত মানুহ ঘূৰি আছিল, মই ক'লোঁ এই ৰাইজক বোলে এইটো ধৰক, ধৰি পেলাই আমি ফৰেষ্টত আমি গতাই দিম। তাৰপিছত আমি ৰাইজে ধৰিলোঁ, ধৰি পেলাই তাক মানে বান্ধি কৰি ৰাখিছোঁ। ৰাখি পেলাই আমি পুলিচ প্ৰশাসনক জনাইছোঁ, সিহঁতে আহিলে ফৰেষ্টৰ ডিপাৰ্টমেণ্ট আহি পেলাই তেওঁলোকে লৈ গৈছে।
আমি ঘালুকে যোগান ধরে দিছো তাই পশু নিধনের পর আমি বিরত থাকবো হরিণা পহুতো একো ক্ষতি হওয়া নাই সাড়ে আটটা বা পোনে নটামান বাজাত আমি মানে রাস্তা খুঁজে থাকতে হঠাৎ পশু পয়ালি একটা দেখা পালো ঠিক আছে আমি রাইজে মিলি ধরি সবগা থানা আইসি ফোন করল করে পেলায় আমি সমজাই দিল রাইজে মিলি ঠিক আছে আর যেহেতু একটু কষ্ট বস্তু হয় তো পশু নিধনের পর আমি বিরত থাকব লাগে গতি আমার রাইজে সবাই মিলে একটু খরস্তক সমজাই দিয়া হয়েছে খরস্তক আইসি হিসাবে মাতি আনিছে আমার পিছন খরস্তক আমি যা সমজাই পশুটি পঠিয়ে দিয়েছি কোন ঠায় হয় এখানে এই বরপেটি নিয়ার নাটা সিমেন্ট গুদাম এটা লব বিচারিছো পুয়ার খবরত সমূহ বাণিজ্যিক বিরতি আপনার ঘরখন আর অফিস চালে চকুরাক সজাওক আজি আহক সকল ধরনের অত্যাধুনিক ফার্নিচারের সিটি ফার্নিচার সিক্স মাইল গুয়াহাটী আমার ঠিকনা সিক্স মাইল পাঞ্জাবাড়ী রোড পুরবিদারীর সম্মুখত গুয়াহাটী আমার যোগাযোগ নম্বর 9435013969 বিরতির পিছত পুনরাহিছো বাতরির মাজলৈ শিক্ষা বিভাগত চলিছে মমতারাজ সরকারে বনোয়া আইন ভরিরে মুখারি নিজর মতে চলাইছে বিভাগে আর বন্ধ হল সরকারি বিদ্যালয় এই সন্দর্ভত চাওক এক প্রতিবেদন শিক্ষা বিভাগত চলিছে মমতারাজ সরকারে বনোয়া আইন ভরিরে মুখারি নিজর মতে চলাইছে বিভাগ বন্ধ হল সরকারি বিদ্যালয় কেতিয়া মমতামুক্ত হব শিক্ষা বিভাগ মমতা হুজাই ভুলর বাবে বন্ধ হল সরকারি বিদ্যালয় সরকারি আইন উলঙ্ঘন করার কোত ক্ষমতা পালে মমতা হুজাই মাধ্যমিক শিক্ষা সঞ্চালক মমতা হুজাই বিরুদ্ধে সরকারি আইন উলঙ্ঘনের গুরুত্বর অভিযোগ উত্থাপিত হয়েছে মমতা হুজাইর চূড়ান্ত দারিদ্র জ্ঞানহীন কার্যর বাবে বন্ধ হয়েছে এখনের পিছত সিখন সরকারি বিদ্যালয় ইয়ার জ্বলন্ত উদাহরণ হয়েছে দরং জেলার 174 বছরিয়া পুরনি ধোয়াপাড়া প্রাথমিক বিদ্যালয় সঞ্চালক মমতা হুজাই অদূরদর্শিতার বাবে একাধিক বিদ্যালয় বন্ধ হয়েছে যথে মতে বিদ্যালয় একত্রীকরণ করার ফল ভুগিবলগা হয়েছে কণ কণ শিক্ষার্থী এয়া সরকারি শিক্ষাখণ্ডর বাবে মোটেই শুভদায়ক নহয় সরকারি আইন উলঙ্ঘন করে বিদ্যালয় একত্রীকরণের জড়িয়ে প্রকারান্তরে সরকারকেই প্রত্যাহ্বান জানাইছে মমতা হুজাই নিজকে মুখ্যমন্ত্রীর ঘনিষ্ঠ বলে জহাই ফুরা মমতা হুজাই কার ক্ষমতার বলিয়া সেইলৈও প্রশ্ন উত্থাপিত হয়েছে কিন্তু সরকারে কিয় লওয়া নাই ব্যবস্থা সরকারি বিদ্যালয় বন্ধর পিছতো মৌন কিয় দিসপুর সরকারি শিক্ষা ব্যবস্থা ধ্বংসত স্বয়ং বিষয়া নামি পড়ার অভিযোগ শিক্ষার অধিকার আইন মতে 1 কিলোমিটার ভিতর হব লাগে প্রতিখন প্রাথমিক বিদ্যালয় পিছে মমতা হুজাই সরকারি আইন ভরিরে মুখারি 5 কিলোমিটার দূরলৈ লৈ যায় পিছে ইমানৰ পিছতো শুই আছে শিক্ষা বিভাগ দিসপুরের মৌনতার আড়ত লুকাই আছে অকথিত কেতপুর কাহিনী দিসপুরের বিষয়টো বাদেই শিক্ষামন্ত্রীও নিয়ন্ত্রণ করব নয় মমতা হুজাই কেবল অনিয়ম অনীতির অভিযোগ সোনাপুর টোলগেটর বিরুদ্ধে এই অভিযোগ রাষ্ট্র ঘাইপথ প্রাধিকরণের নির্দেশনাও নামানে এই টোলগেটখনে সোনাপুর টোলগেট সন্দর্ভত চাওক এক প্রতিবেদন সোনাপুর টোলগেটত নাকি লগাব কোনে ধোয়াশাগত রাষ্ট্রীয় ঘাইপথর প্রাধিকরণের নীতি নিয়ম নির্ধারিত 10 সেকেন্ডত আদায় নহয় টোলকর দীর্ঘ সময়ের বাবে শাড়ি পাতি থাকে
চাওক পরবর্তী খবর। ন বছরে সম্পূর্ণ হওয়া নাই কৃষি বিভাগের এটা অতিথিশালার নির্মাণ কার্য, ঠিকাদারের বিরুদ্ধে দুর্নীতি সংঘটিত করার অভিযোগ। চাওক এই সন্দর্ভত এক প্রতিবেদন। সরকারি অতিথিশালার নির্মাণের নামত দুর্নীতির অভিযোগ, ঠিকাদার অমিতাভ চৌধুরীর বিরুদ্ধে এই অভিযোগ। পশু চিকিৎসা মহাবিদ্যালয়ের আছে নাকি কোনো জড়িত? মহাবিদ্যালয়ের ডিন ডক্টর বিবেকানন্দ শইকীয়ার বিরুদ্ধে অভিযোগ, ঠিকাদার চৌধুরীর সঙ্গে আছে নাকি ডিন শইকীয়ার সম্পর্ক? গুৱাহাটী মহানগরী খানাপাড়াস্থিত কৃষি বিভাগের এটা অতিথিশালার নির্মাণ কার্য 2015 চনতে আরম্ভ হয় যদিও আজি পর্যন্ত সম্পূর্ণ হয়ে উঠা নাই নির্মাণ। অতিথিশালাটির নির্মাণ কার্য চলি থাকা প্রায় ন বছর হল আর এই সময়সাত পাঁচবারক ঠিকাদার অমিতাভ চৌধুরীয়ে লাভ করে ওয়ার্কিং এস্টিমেট। ওয়ার্কিং এস্টিমেটর নামত লাভ 5.50 কোটি টাকা। অতিথিশালাটির নামত দুর্নীতি সংঘটিত করার অভিযোগত অভিযুক্ত অমিতাভ চৌধুরীর সঙ্গে খানাপাড়াস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ের ডিন ডক্টর বিবেকানন্দ শইকীয়ার বুঝাবুঝি থাকারও অভিযোগ উত্থাপন হয়েছে। অতিথিশালাটির নির্মাণ কার্যের ক্ষেত্রত হেনো ডক্টর বিবেকানন্দ শইকীয়ায় একোয়ে নাজানে। মহাবিদ্যালয়খনের চৌহদতে চলি আছে অতিথিশালার নির্মাণ কার্য, অথচ নির্মাণ কার্যের বিষয়ে নাজানে মহাবিদ্যালয়খনের ডিনে। প্রশ্ন উত্থাপন হয়েছে যে দুর্নীতি সংঘটিত করার অভিযোগত অভিযুক্ত ঠিকাদার অমিতাভ চৌধুরীর কিনা গোপন বুঝাবুঝি আছে নাকি, যার বাবে এই অতিথিশালাটির নির্মাণ কার্যের সন্দর্ভত একো নাজানো বলে কৈছে মহাবিদ্যালয়খনের ডিন ডক্টর বিবেকানন্দ শইকীয়ায়। কিমান নিরপেক্ষ গুৱাহাটী পৌর নিগম? গুৱাহাটী মহানগরীর মাজমজিয়াত অবস্থিত এটা বিশেষ ব্যবসায়িক অট্টালিকা। মহানগরীর ডি এস রোডের খ্রিস্টান বস্তিত অবস্থিত এই অট্টালিকাটি অবৈধভাবে নির্মাণ করার অভিযোগ উত্থাপন করেছিল এক সচেতন মহলে। এই সন্দর্ভত চাওক এক প্রতিবেদন। আইন সকলোরে বাবে সমান নে? কিমান নিরপেক্ষ গুৱাহাটী পৌর নিগম? গুৱাহাটী মহানগরীর মাজমজিয়াত অবস্থিত এটা বিশেষ ব্যবসায়িক অট্টালিকা। মহানগরীর জি এস রোডের খ্রিস্টান বস্তিত অবস্থিত এই অট্টালিকাটি অবৈধভাবে নির্মাণ করার অভিযোগ উত্থাপিত করেছিল এক সচেতন মহলে। লক্ষেশ্বর বড়া নামের লোকজনের মালিকাধীন এই অবৈধ অট্টালিকাটি ইতিমধ্যে উচ্ছেদের প্রেরণ করা হয়েছে জাননি, কিন্তু যা 10 বছর ধরে এই অবৈধ অট্টালিকাটি উচ্ছেদ করব নোৱাৰিলে গুৱাহাটী পৌর নিগমে। সাধারণ গুৱাহাটীবাসীর গৃহ 2-3 বারক উচ্ছেদ চলায় জি এম সিয়ে। পিছে গুৱাহাটী পৌর নিগমের এই বিশেষ অট্টালিকাটির প্রতি কিহর ইমান দরদ? যদি আইন সকলোরে প্রতি সমান হয় তেনেহলে লক্ষেশ্বর বড়া নামের লোকজনের মালিকাধীন এই অবৈধ সম্পত্তিটি উচ্ছেদের জাননির পিছতো উচ্ছেদ করবলে কিয় সাহস হওয়া নাই গুৱাহাটী পৌর নিগম কর্তৃপক্ষের? ভয় করে নাকি লক্ষেশ্বর বড়াক? এনে কি ক্ষমতা আছে লক্ষেশ্বর বড়ার যার প্রভাবত গুৱাহাটী পৌর নিগম কর্তৃপক্ষে উক্ত অট্টালিকাটি উচ্ছেদ করবলে ভয় করে? নে গুৱাহাটী পৌর নিগম কর্তৃপক্ষের একাংশের আছে লক্ষেশ্বর বড়ার কিনা গোপন বুঝাবুঝি? পরবর্তী সময়ত এনি ভারত 24-এ সম্প্রচার করব এই সন্দর্ভত ন তথ্য। আজি পুৱাৰ খবৰত বাতৰি সমূহ ইমানেই আছিল। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব এনি ফাৰ 24। ধন্যবাদ।